Hello guys, welcome to Nagin Creatives Assam. আজি মই আপোনাক দেখুৱাম আপুনি নিজৰ ইম্পৰ্টেণ্ট ডকুমেণ্টছত নিজৰ সিগনেচাৰ কেনেকৈ এড কৰিব পাৰিব। এতিয়া আমাৰ বহুতখিনি এনেকুৱা ইম্পৰ্টেণ্ট ডকুমেণ্টছ থাকে বা আমাৰ ৰিজিউমেও হ'ব পাৰে য'ত আমাৰ নিজৰ পাৰ্চনেল সিগনেচাৰটো আমি ডিজিটেলি এড কৰিব চেষ্টা কৰোঁ বা যদি পাৰা নাই তেনে আজিৰ ভিডিঅ'টো আপোনাৰ লগৰ কাৰণেই হয়। লাষ্টৰলৈকে আপুনি ভিডিঅ'টো চাব আৰু বহুত ধুনীয়াকৈ গম পাব যে কেনেকৈ বহুত ইজিলি আপুনি নিজৰ সিগনেচাৰ এড কৰিব পাৰিব। সো আপোনাৰ মোবাইলত বা ল্যাপটপত আপুনি গুগল ওপেন কৰি ল'ব আৰু আপুনি সাৰ্চ কৰিব কেনভা বুলি পেলাই। যদি আপুনি মোবাইলত কৰি আছে তেনে কেনভা এপো পায়, আপুনি প্লে ষ্টৰৰ পৰা বা এপল ষ্টৰৰ পৰা কেনভা বুলি এপটো ডাউনলোড কৰি ল'ব। তাৰপিছত সাৰ্চ কৰি দিব। প্ৰথমতে আপুনি লিংকটো পাব কেনভা ইণ্ডিয়া বুলি। সো লিংকটো ওপেন কৰি লগইন পেজ খুলিব। আপোনাৰ যোনটো ইমেইল হয় সেই ইমেইলটো দি আপুনি লগইন কৰি ল'ব পাৰে। সো মই এতিয়া লগইন কৰি লৈছোঁ বৰ্তমান। তাৰপিছত আপোনাৰ যোনটো কেনভাৰ মেইন হোম পেজ হয় সেইটো খুলি যাব। এতিয়া আমাক কি কৰিব লাগে, আমাৰ নিজৰ ডকুমেণ্টছৰ সিগনেচাৰ লাগে ন। সো ফাৰ্ষ্ট আমাৰ নিজৰ ডকুমেণ্টছটো আপলোড কৰিব লাগিব। এতিয়া আপুনি কেনভাত চাব পাৰে, আপোনাৰ জুম কৰি দিছোঁ, ক্ৰিয়েট বুলি অপশ্যন এটা পাব আৰু এই ক্ৰিয়েটত আপুনি ক্লিক কৰিব পাৰে। সো মই ক্ৰিয়েটত ক্লিক কৰি দিছোঁ। তাৰপিছত আপুনি যদি লেফ্ট সাইডত চাই বহুতখিনি অপশ্যন পাব, প্ৰেজেণ্টেশ্যন বনাব পাৰে, ছ'চিয়েল মিডিয়া, ফটো এডিটাৰ, বহুত অপশ্যন আছে। বাট আমাক লাগে আমাৰ নিজৰ ডকুমেণ্টত। সো আপুনি এটা আপলোড বুলি এটা অপশ্যন পাব। সো আপলোডত মই ক্লিক কৰি দিছোঁ। সো আপলোডত ক্লিক কৰাৰ পিছত আপুনি অপশ্যনছ পাব আপলোড ফাইল বা আপলোড ফল্ডাৰ। সো আমি ফাইল আপলোড কৰিম, যিহেতু আমাৰ মেক্সিমাম ডকুমেণ্টছ PDF ফৰ্মত থাকে। সো আমি PDFটো আপলোড কৰি দিম। সো এতিয়া মই অলৰেডি এটা চেম্পল আপোনাক দেখাবৰ কাৰণে এটা ডকুমেণ্টছ ডাউনলোড কৰিছোঁ। সো মই সেই ফাইলটো আপলোড কৰি দিম। এতিয়া ফাইলটো আপলোড হৈ গৈছে, আপুনি চাব পাৰে আপলোড বুলি আহিছে। সো মই চিম্পলি তাত ক্লিক কৰাৰ পিছত আমাৰ যোনটো আপলোড কৰিছিলোঁ সেই ফাইলটো ইয়াত আহি গৈছে। সো এনেকৈ যদি আপুনি আপলোড কৰে ফাইলটো আহি যাব। সো আপুনি ফাইলটো ওপেন কৰিব। ওপেন কৰাৰ লগে লগে আপুনি নিজৰ ডকুমেণ্টছটো দেখি পাব। সো মই আকৌ এবাৰ জুম কৰি দিছোঁ আৰু ভালকৈ। এইটো হয় আমাৰ ডকুমেণ্টছ, টোটেল 2 পেজৰ ডকুমেণ্ট হয়। অ'কে, সো জাষ্ট এ চেম্পল ডকুমেণ্ট হয়, ছিংগাপুৰ এয়াৰলাইন্স, এইটো আপুনি গুগলতে পাই যাব এই ডকুমেণ্টটো। সো এইটো জেগাত আপুনি আপোনাৰ নিজৰ ডকুমেণ্টছটো আপলোড কৰিব লাগিব। আৰু ছিগনেচাৰটো আমি ক'ত এড কৰিব লাগিব, এতিয়া ইয়াত দেখিছেনে মাজত গেপ এটা আছে। সো আপোনাৰ ডকুমেণ্টত আপুনি য'ত এড কৰিব বিচাৰে ছিগনেচাৰ সেই জেগাটো আপুনি ওলাই ল'ব। ইয়াতে আপুনি টেক্সটো এডিট কৰিব পাৰে। সো ভাবি লওক মোৰ এই গেপটোত আমাক ছিগনেচাৰটো লাগে। সো আমি কেনেকৈ এড কৰিম, এলিমেণ্টছ বুলিয়ে থাকিব আপোনাৰ, এলিমেণ্টছত ক্লিক কৰিব। তাৰপিছত আপুনি সাৰ্চ কৰিব ফ্ৰেম বুলি পেলাই, ফ্ৰেম মাৰিব আৰু সাৰ্চ কৰি দিব। এতিয়া ফ্ৰেমটো কি হয়, আপোনাৰ এনেকুৱাকৈ কেইটামান বক্স হয় য'ত আপুনি নিজৰ ছিগনেচাৰটো সেইটো একদম ছেম চাইজত আপুনি এড কৰিব পাৰে। সো আমাক স্কুৱেৰ শ্বেপৰ ফ্ৰেম লাগে, বহুত বেলেগ বেলেগ শ্বেপ আছে, বাট আমাক স্কুৱেৰ বা ৰেক্টেংগল টাইপৰ লাগে। সো আমি শ্বেপটো ক্লিক কৰি দিম। এতিয়া আপুনি চাব পাৰে ডাঙৰকৈ আহিছে। সো আমি এইটো একদম একজেক্ট শ্বেপত আমি লৈ আহিব পাৰোঁ। সো এতিয়া এনেকৈ আপুনি একদম জেগাটো এডজাষ্ট কৰি ল'ব পাৰে। সো ভাবি লওক ইমানটো আমাক লাগে ছিগনেচাৰ জেগাটো। অ'কে, সো এতিয়া দেখিছেনে এইটো জেগাত আপোনাৰ ছিগনেচাৰ এটা এড হ'ব। সো এড ক'ৰ পৰা কৰিব, আপুনি লেফ্টত চাব পাৰে আপলোডছ বুলি পেলাই এটা অপশ্যন আছে। মই অকণমান জুম কৰি দিছোঁ। আপলোড বুলি অপশ্যন আছে, আপলোডত আপুনি ক্লিক কৰিব। সো এতিয়া আপলোড ফাইল বুলি আছে, এই আপলোড ফাইলত ক্লিক কৰি আপুনি নিজৰ ছিগনেচাৰটো এড কৰি ল'ব পাৰে। সো ইয়াৰ পৰা মই যিকোনো এটা ছিগনেচাৰ এড কৰি দিওঁ। ভাবি লওক এইটো ছিগনেচাৰ আমাক এড কৰিব লাগে। সো আমি চিম্পলি ছিগনেচাৰ যদি ক্লিক কৰি দিওঁ আপোনাৰ মেইন ফাইলত আপোনাৰ ছিগনেচাৰটো আহি যাব। এতিয়া জাষ্ট আপুনি ছিগনেচাৰটো ড্ৰেগ কৰি আমি যিটো ফ্ৰেম লৈছিলোঁ তাৰলৈকে লৈ গ'লেই হ'ল। আপোনাৰ অলৰেডি নিজেই আপোনাৰ ছিগনেচাৰ যোনটো হয় সেইটো ফ্ৰেমত লৈ ল'ব। এয়া দেখিলেনে কিমান ধুনীয়াকৈ আপোনাৰ আহি গৈছে ছিগনেচাৰটো। সো এনেকৈ গাইজ আপুনি নিজৰ ছিগনেচাৰটো এড কৰিব পাৰে। আপুনি দেখিব পাৰেনে এইটো আপোনাৰ ডকুমেণ্ট হয় 2টা পেজৰ, প্লাছ আপোনাৰ যোনটো ছিগনেচাৰ হয় সেইটো এড হৈ গৈছে।
মই জুম কৰি দেখাই দিছোঁ এয়া সো তেনেকৈ আপুনি এড কৰিব পাৰে আৰু নিজৰ ডকুমেণ্টছটো মানে যোনটো সিগনেচাৰ হয় সেইটো এড কৰি পেলাই কাৰোবাক যদি শ্বেয়াৰ কৰিব লাগে তেনে ধুনীয়াকৈ শ্বেয়াৰ কৰিব পাৰে সো এইটো হয় এটা কেনভাৰ বহুত আপোনাৰ ভাল এটা ফিচাৰ হয় কাৰণ আপোনাৰ যদি পিডিএফও এডিট কৰিব লগা থাকে কিবা ভিতৰত সিম্পলি আপুনি টেক্সটটো ক্লিক কৰি পেলাই পিডিএফটো আপুনি এডিট কৰিব পাৰিব ফৰ এক্সাম্পল মই আপোনাক দেখাই আছোঁ এয়া চাওক গোটেইখিনি আপোনাৰ এডিট হৈ যায় সো কেনভা এপটো যদি আপুনি ভালকৈ শিকি লয় বহুতখিনি বস্তু আপুনি কৰিব পাৰিব সো আই হোপ আপোনাৰ ভিডিঅ'টো আপুনি শিকিব পালে কেনেকৈ সিগনেচাৰ এড কৰিব লাগে আৰু এনেকুৱাই যদি ভিডিঅ' লাগে নেক্সট জেন ক্ৰিয়েটিভ আছাম চেনেলটো আপুনি ফ'ল' কৰি দিব প্লাছ ইউটিউবত আপুনি ছাবস্ক্ৰাইব কৰি দিব আৰু বেল আইকনটো দবাই দিব যাতে ফিউচাৰ আপডেটছ মিছ নহয় সো ওৱান্স এগেইন গাইজ থেংক ইউ ভেৰি মাছ